নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল কেনে আছে আপোনালোক নিশ্চয় সকলোৰে কৌশল এইকেইদিন মনবোৰ বিষাদেৰে ভৰি আছে নহয়নে অসমৰ জনজীৱন ব্ৰহ্মপুত্ৰৰ বানত বিধ্বস্ত হৈছে এয়া চাওক যে স্কিনত যে মই দেখুৱাইছোঁ এইখন মেলেঙৰ শ্লেট ভাঙি আমাৰ মেলেং এলেকাৰ ন ন ন গাঁও প্লাৱিত হৈছে এইটো আমাৰ পুৰণি সমস্যা বুজি পাইছেনে ঊনৈছশ পঁচাশী চনমানৰ পৰা এইবোৰ কথা আমি শুনি আছোঁ শ্লুইচ গেটখনৰ সমস্যাৰ বিষয়ে আমি জানি আছোঁ শুনি আছোঁ মিডিয়াতো বহু কথা ওলায় বহু চৰকাৰ গ'ল কিন্তু আজিলৈকে এই পুৰণি সমস্যাটোৰ সমাধান নহ'ল আগন্তুক দিনবোৰত ইয়াৰ কি স্থায়ী সমাধান হয় নাজানো দুহেজাৰ চৈধ্য চনত এইখন পুনৰ নিৰ্মিত হৈছিল নিৰ্মাণ কৰিছিল এইখন দুহেজাৰ চৈধ্য চনত এতিয়া আকৌ ব্ৰহ্মপুত্ৰৰ প্ৰবল বানেই এইখন ভাঙি পেলালে আচলতে এইবিলাক যে স্কিনত দেখিছে এনেকুৱা ধৰণৰ জলমগ্ন হৈ পৰিছে বিস্তীৰ্ণ এলেকাটো আমাৰ ব্ৰহ্মপুত্ৰ নদী কাষৰীয়া যিবোৰ গাঁও ধৰক ব্ৰাহ্মণ গাঁও লহকৰ গাঁও মুদৈ গাঁও বৰখেলীয়া দ ঢেকীয়া খোৱা ইত্যাদিবিলাক গাঁৱৰ কৃষিভূমিসমূহ এনেকৈ পানীৰ তলত বহু আত্মসহায়ক গোটেই নিজাববীয়াকৈ বা ব্যক্তিগতভাৱেও ফিচাৰী খান্দি মাছ পুহিছিল সেই মাছসমূহ এতিয়া ব্ৰহ্মপুত্ৰৰ বানৰ কবলত সিহঁতে নিজ ইচ্ছামতে ঘূৰিব পাৰিছে পুখুৰীত আৰু আৱদ্ধ হৈ থকা নাই মূল কথাটো হ'ল এই যে বান আহে বছৰি বছৰি এই কেইবাবছৰৰ মূৰতো আমাৰ এনেকুৱা সমস্যা হ'ল এইখন দেখিছে নহয় কিমান প্ৰবল বেগেৰে সোমাই আহিছে মেলেঙৰ ন ন অঞ্চলসমূহ বালিচাপুৰীৰ মেলেং বালিচাপুৰীৰ ভিতৰুৱা অঞ্চলসমূহলৈ প্ৰবল বেগেৰে বান সোমাই আহিছে আৰু ন ন অঞ্চল প্লাৱিত হৈছে বহু গঞাৰ ঘৰত পানী সোমাইছে বাৰীত পানী সোমাইছে বাৰীৰ ৰবি শস্য নষ্ট হৈছে বাৰিষাৰ পাচলিসমূহ নষ্ট হৈছে কিনো ক'ম কাকনো ক'ম কোনে পঠিয়াব সকলোৱে লঠিয়াব এনেকুৱা এটা আট্টবাক্য আছে এই যে দেখিছে বান্ধ সোমাই আহিছে শ্লুস্কেট ভাঙি শ্লুস্কেটৰ শলখা আৰু দুৱাৰ এখন বানে ভাঙি পেলাইছে আপোনালোকক দেখুৱাইছোঁ আমাৰ এলেকাৰ পৰিৱেশটো আমাৰ এলেকাৰ পৰিৱেশটো আপোনালোকক দেখুৱাই আছোঁ আৰু দেখুৱাইছোঁ যে এই বানপানীৰ কবলত আমাৰ বিস্তীৰ্ণ এলেকা জলমগ্ন হৈ পৰিছে ইতিমধ্যে পশ্চিম চৌকাত হাইস্কুল হাইস্কুলত এঘাৰআলি সমীপত থকা হাইস্কুলত শিবিৰ পতা হৈছে